ফ্রেন্ড ওয়েলকাম ব্যাক মাই ইউটিউব চ্যানেল আজি আইছো মই আপোনালোকৰ মাজলৈ পুনৰবাৰ আহি আছে আমাৰ 25 ডিসেম্বৰত খ্ৰিসমাস বৰদিন সকলোৱে পাইছিলোঁ সৰুতে আমি থাকোঁতে যেতিয়া কিতাপত পাইছিলোঁ বৰদিন উপলক্ষে কি কিনো কৰে তাৰে বাবে আমি যাম এতিয়া আজি হায়াৰ হস্পিটেলত তাত মানে প্ৰি চেলিব্ৰেশ্যন কৰি আছে খ্ৰিসমাসৰ গোটেই 25 ডিসেম্বৰত সকলোবোৰ ঘৰতে যাব ঘৰ চেলিব্ৰেশ্যন কৰিব তাৰ আগতে মানে হায়াৰ হস্পিটেলে প্ৰি চেলিব্ৰেশ্যন এটা কৰিছে তাত গৈ কিনে কথা পাতিব চেষ্টা কৰিম আৰু এই বৰদিন উপলক্ষে কি উদযাপন কৰিব সকলোবোৰ দেখাম ভিডিঅ'টো চাই থাকিব বৰক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ জগতবাসী আমি উদযাপন করো সেই দিনটি সো আমি বহুতে হসপিটালত বা বহুতে নিজৰ নিজৰ ঘৰত যাব গৈ সেই কাৰণে আমি সকলোৱে একেলগে মিলি আমি উদযাপন কৰিব ওলাইছো তাৰ বাবে আপোনালোকে যেন আমাৰ লগত সাপোর্ট প্ৰথমৰ পৰা শেষলৈকে যেন থাকে ধন্যবাদ থাকিলে আপনার এইখানে কথা বলে বহুতখিনি আপনার ধুনিয়াকে পালন করো সকলে মিলি আর পুনর্বার লগ পাইছো আর দেখাই আছো আপনার এই আগলৈ কি হব বাইদেউ আছে কিবা কব তুমি কিবা কবা এইখিনিয়ে আমি দেখুৱাই আছোঁ আপোনালোকক পিছলৈকে কি হ'ব চাই থাকিব আপোনালোকে বলক আৰু আছে এডভান্সলি হেপী নিউ ইয়াৰ দিয়া থেংক ইউ মেম সকলো হ'ব থেংক ইউ তো সকলোকে থেংক ইউ জনাইছোঁ আৰু আমি দেখুৱাই যাওঁ আপোনালোকে আমি অলপ মানে প্ৰগ্ৰাম ৰাখিছোঁ সৰুকৈ গতিকে এই প্ৰগ্ৰামৰ আপোনালোকক দেখি থাকিব পাৰিব A few moments later. বাইবেলৰ মতে যীশুখ্ৰীষ্ট হৈছে ভগৱানৰ সন্তান আৰু এই 25 ডিচেম্বৰ দিনটো যীশুখ্ৰীষ্টৰ জন্মদিন হিচাপে উদযাপন কৰে যাৰ বাবে এই পৃথিৱীত মানে ভালপোৱা শান্তিময় এটা নতুনকৈ বাৰ্তা প্ৰেৰণ কৰে আৰু যিটো যীশুখ্ৰীষ্টৰ জন্মদিন হিচাপে উদযাপন কৰা হয় সেই দিনটো আমি এনজয়মেণ্টৰ লগতে পুৰা ভাহি গৈছোঁ আজি বিষ্ণুদাৰ গান চাই
ফটো সেশন হৈ আছে ফটো উঠি আছে আমাৰ জিন্তুদা ভাল গান মাৰিলে আজি ক্রিসমাস ফালি দিছে পুরা আর মজা গান ব্রো গতিকে এয়া ফটো উঠি আছে এয়া ছোৱালীবিলাকে বা ফটোৰ পছোৱা এয়া আজি ভিডিওটো গোটেইখিনি দুখন আপোনালোকে ভাল পাইছে চাগে আপোনালোকে ভিডিওটো চাই শেষলৈকে তো ভাবিছোঁ নতুন এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক আজি ইমানতে ভিডিঅ'টো শেষ কৰিব লাগিব দীঘলীয়া নকৰোঁ আৰু তো সম্পূৰ্ণ কিবা কবা আপোনালোকে ছাবস্ক্রাইব কৰি দিব ভিডিওটো চাই যদি ভাল পায় সাবস্ক্রাইব কৰি দিব কৈছে সকলোৱে মিলি সাবস্ক্রাইব কৰি দিব বহুত কষ্ট হয় ভিডিঅ' এটা বনালে তো আজিলৈ ইমানতে বাই বাই বাই।